ওকে গাইজ গুড ইভিনিং। তো সকলে মোৰ ফালৰ পৰা খ্রিস্টমাছ ডে শুভেচ্ছা থাকিলে। আর এতিয়া মই গৈ আছিলোঁ মানে চার্চত, দিনত কেনেকুৱা ভিউটো আহে তো মই আপোনালোকক অলপ দিনত দেখাম, বাকিখিনি ৰাতি দেখা পাব। সো নমস্কার, হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু ইফালে চান্তা ক্লজৰ এইটো বনাই ৰাখিছে, মজা লাগিছে। গীৰ্জাঘৰৰ ফালে যাওঁ বোল, গীৰ্জাঘৰটো ফালৰ পৰা আহোঁগৈ দিনত। আৰু গাইছে এইফালে দেখা পাইছে পুৰা ডেকৰেশ্যন কৰিলে আৰু দিনৰ ভিউটো চোৱা, ৰাতিলৈ ভাল লাগিব, কেণ্ডেল জ্বলাই ন পুৰা। আৰু এইটোৱে আছিলে দিনৰ ভিউটো, ৰাতি দেখা পাব আৰু পুৰা ভিৰ লাগি থাকিব। এইফালে পুৰা একদম মানে মেলা নিচিনা হৈ থাকিব ৰাতিলৈ। কাহিনী হ'ল এতিয়া হেলমেট নথকাৰ কাৰণে ধৰিলে আৰু অনলাইন অনলাইন মই দিব লাগিব এতিয়া কেচ নাই, এ টি এম আছে বাৰু, এ টি এম আছে। ফাইনটো দি দিওঁ দেই, ফাইনটো দি দিওঁ আহি পাই গ'লে নগা কলেজ। আৰু এতিয়া মানে ৰৈ আছিলোঁ সৌৰভৰ কাৰণে, মানে আমাৰ হিৰো হীৰালাল গৈ পেলাই পাই গ'ল মেইন জেগা, মানে মোলৈ ৰৈ ৰৈ সি গুচিয়ে গ'ল। বাকী ফাইন চাইন দি কৰি পেলাই মানে দুইটা অৱস্থা নাই ৰ এনেকুৱা এবাৰ। তো আকৌ এবাৰ কৈ দিছোঁ মেৰি খ্ৰীষ্টমাছ, উপায় নাই, আহি পাই গ'লহি। মানে সিহঁতকেইটা ইমানেই জচত আহে ন, বাইক ফালি চালি গুচিয়ে যায় আগবাঢ়ি। দুইটাৰে যিকেইটা লাইট দেখিছোঁ মই গম পাইছোঁ সিয়ে আহিছে দেই। সি ক'ত গ'ল গাইছ? এতিয়া গৈ আছিলোঁ আমি মানে চাৰ্চত, আৰু এইফালে দেখা পাইছে মানুহ আহিয়ে আছে, মানে দেখা পাইছে মানুহৰ পূৰা লাইন লাগিয়ে আছে। আৰু মেইন জেগা পোৱালে চাগে, যিডাল ফালি পেলাই আহিছা। আৰু এতিয়া আমি গোটেইকেইটা লগ হৈ গ'লোঁ, আৰু এনেকৈ মানে অহাৰ পিছতে আচল জ্বস্তু আহে। এই গোটেইকেইটা হালধীয়া হালধীয়া হৈ আহিছে চাগে, মোৰ বগা লাইটো পোহৰে নাইকিয়া হৈ গ'লে। পোৱালিকেইটা ৰিয়েকশ্যনটো বজাই দিছে। বাইক ক'ত ৰাখিবা, ক'ত ৰাখিবা, আগত আগত। বাইক পাৰ্কিং পাওঁতে ভৰাই দিওঁ ভাই, উপায় নাই। আৰু গাইজ দেখা পাইছে এতিয়া পুৰা একদম মানে মেলা নিচিনা হৈ আছিলে। আমাৰ ল'ৰা কালি ডেন্সটো কেনেকুৱা, হা কালি পুৰা জজ দ ল'ৰা বেলেগ ড্ৰেছ দিলে কালি। আৰু এতিয়া মানে গৈ আছিলোঁ আমি অকণ আগলৈ, আৰু দেখা পাইছে এইফালে পুৰা ভিৰ লাগি আছে, মানে হেলমেটটো দিয়া নিপিনাকৈ থাকিলে মানে বহুত দিগদাৰ হ'ব। চ' সেইকাৰণে হেলমেটতে এতিয়া মটৰ ব্লক কৰা নিচিনা হৈ আছে। ফলে মানে লাইটিংকেইটা দেখা পাইছে বহুত ধুনীয়া লাগিছে ছোৱালীজনী। অ'কে গাইজ, আমি আহি পাই গ'লোঁ এতিয়া ইয়াৰ মানে চাৰ্চৰ ভিতৰত। আৰু এইফালে আছিলে সৌৰভ, সৌৰভৰ চুলিটো এটা দেখাই দিওঁ। আৰু এইফালে ল'ৰা চুলি দেখা পাইছে, একদম মজা চুলি কাট এটা দিছে। আৰু আগত মানে এইফালে কিবা প্ৰগ্ৰাম হৈ আছে, হয়তো মাতটো শুনা নাপাব পাৰে, তো দেখা পাইছে চাগে মই অলপ যোনটোৱে দেখাই আছে। আৰু এইফালে মানে অলপ কিবা প্ৰগ্ৰাম হৈ আছে, তো সেইকাৰণে মাতটো শুনা নাপাব পাৰে। ইয়াৰ ডেকৰেশ্যনটো কেনেকুৱা লাগিছে আমাৰ কমেণ্টত জনাব। ইয়াৰ তোমাৰ চেনেলৰ নামটো নগা বইজ ক্ৰিয়েশ্যন, নগা বইজ ক্ৰিয়েশ্যন।
এতিয়া মানে ইয়াত ইমানেই জাম লাগি আছে, ইয়াত ক'তো ৰব পৰা মানে জেগা নাই। এতিয়া এনেকৈ ওলাই দিম আৰু, কেনে নলগোৱা। এইফালে আছিলে মেইন মানে গেটটো, গীৰ্জাঘৰৰ ফালে সোমোৱাটো দেখা পাইছে। আৰু এইফালে পুৰা ফটো শ্বট চলি আছে। আজি মানে পুৰা ছেফটি লৈ আহিছে, হেলমেট চেলমেট পিন্ধি পেলাই আমি। আৰু এইফালে লাইটিংটো দেখা পাইছে, পুৰা মজা লাগিছে। চলি কি কৈছে বে, তাৰ বয়ফ্ৰেণ্ডৰ হাত ধৰি হাতত ধৰি পেলাই হাতত ধৰি যাবলৈ কেনে কোনে ধৰিলে মেইন ভিউটো হৈছিলে এইটো। আৰু মানে ইয়াত ইমানেই মানুহৰ ভিৰ লাগি আছে ন, এইখিনি ৰ'ব পৰা জেগা নাই। তো এতিয়া মানে আমি এইফালে ওলাই দিব লাগিব, মানস অসম বুলি আছে। আপুনি চাব, নগাঁও। So hard to ignore. Pull up on your right, ask what you're drinking, ask what you like. Such a look good in the dim bar light. So damn cheesy, who'd have thought you'd fall for somebody like me? When you ask my name, I panicked. So out of my league. হয়ে গেছে, আমি তারপর ওলাই দিল। বাকি যেনকা সৌরভতো আগবাড়ি গুছি গেল আর মানে বহুত দেরি হয়ে গেল ইয়াতে। আর ভিডিওটো যেন এন করা নহলে তো এনেকে মটর ব্লগতে ভিডিওটো এন করেছে। যদি ভিডিওটো ভাল পালে তেনে লাইক এন্ড সাবস্ক্রাইব করবেন, বেল আইকনটো প্রেস করলে পাইব। তো টিল দেন, টাটা, বাই বাই। Took you out and showed you the city. How would you